हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं राजेश आपलोके चाइছে आरजेडके टिউটৰিয়েল আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম হয় ফ্ৰেন্ড ৰাজ্য চৰকাৰে কিছুমান জিলাত অসম বন্ধ দিছে আজি 28 অক্টোবৰৰ দিনটো তো আহক আমি এই ভিডিঅ'টোত জানিম কোন কোন জিলাত বন্ধ দিছে তো ফ্ৰেন্ড তাৰ আগতে আৰু এটা কথা কৈলো এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আৰু মোৰ ভিডিঅ'বিলাক লাইক কৰি যাব কিয়নো আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক এটা এটা কৰি লাইক কৰি দিয়ে তেতিয়াহলে আমি ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ তো ফ্ৰেন্ড আপোনালোকে মোৰ ভিডিঅ'টো লাইক কৰিব আৰু শেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ডৰ লগত যাতে আপোনালোকৰ আন দুজন ফ্ৰেণ্ডে এই নিউজটো পাব পাৰে যাতে কোন কোন জিলাত বন্ধ দিছে সেই কথা জানিব পাৰে তো সেই কাৰণে এই ভিডিঅ'টো আপোনালোকে শেয়াৰ কৰি দিব তো আহক আমি জানিলো নিউজটোত কি কৈছে হয় ফ্ৰেন্ড আপোনালোকে ইয়াত চাব পাৰিছে যে দীপাৱলী উপলক্ষে সোমবাৰে স্থানীয় বন্ধ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে কামৰূপ মেট্ৰো জিলাত স্থানীয় বন্ধ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে তো ইয়াত সুন্দৰকৈ লিখা আছে নিউজ পেপাৰত আপোনালোকে স্ক্ৰিনত চাই আছে নিশ্চয় যে আৰু কি বন্ধ থাকিব এই 28 অক্টোবৰৰ দিনটোত যে স্থানীয় বন্ধৰ ফলত কাইলৈ চৰকাৰী কাৰ্যালয় শিক্ষা প্ৰতিষ্ঠান আৰু বেংকসমূহ বন্ধ থাকিব যে চৰকাৰী কাৰ্যালয় শিক্ষা প্ৰতিষ্ঠান আৰু বেংক এই তিনিটা বস্তু আপোনালোকে চাব সোমবাৰে বন্ধ থাকিব মানে আজিৰ দিনটোত বন্ধ হৈ থাকিব তো ফ্ৰেন্ড ভিডিও আপোনালোকৰ ফ্ৰেণ্ডৰ লগত শেয়াৰ কৰি দিয়ক যাতে আপোনালোকৰ ফ্ৰেণ্ডো আজি জানিব পাৰে যদি আপোনাৰ ফ্ৰেণ্ডৰ যদি কিবা কাম থাকে কামৰূপ মেট্ৰো জিলা তেতিয়াহলে আজি কৰিব নোৱাৰিব এই কথা জানিব পাৰিব তো ফ্ৰেন্ড আজিলৈ ইমানেই